যদি আপুনি প্ৰথমবাৰ মোৰ ভিডিঅটো চাইছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব নমস্কাৰ মই পিটি শিখাই আপোনালোকক আজৰি সময়লৈ স্বাগতম জনাইছো আজি মই আপোনালোকৰ বাবে এটা ব্লগ আগবঢ়াম বুলি ভাবিছো আৰু এতিয়া ভাত পানী খাই আজৰি হৈ গলো আৰু ভাবিছো আপোনালোকক কি কি কৰিম দিনটো হেয়া দেখুৱাই যাম এতিয়া মই নেল পলিছ এৰুৱাম ব্যৱহাৰ লগাই এনেকে হাতত নেল পলিছ থাকিলে ভাল নালাগে দেখিবলৈ কাইলৈ যিহেতু আমাৰ খুৰা এটা ঘৰত এটা অনুষ্ঠান আছে আৰু সেইবাবে আজিয়ে মই নেল পলিছখিনি এৰুৱাম বুলি ভাবিছো আৰু ব্লগটোত বহুত কথা আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকৰ ব্লগটো চাই যথেষ্ট ভালো লাগিব বুলি মই ভাবিছো আপোনালোকে ব্লগটো সেইলৈকে চাই থাকিব আৰু এতিয়া মই নেল পলিছখিনি এৰুৱাই লওঁ তেনেহলে আজি মই আপোনালোকক যিটো বস্তু দেখুৱাম বুলি ভাবিছো আৰু সেই বস্তুটো হল এইটো দেখিছিলে বাৰু আপোনালোকে বৰ ভালকে দেখুৱাবলৈ এনেকে দিগদাৰ হৈছে এহাতে ধৰি আছো যিহেতু মোবাইলটো তেতিয়াহলে চাব আহক বস্তুটো কি আৰু ইয়াৰ ভিতৰত ধুনীয়া ধুনীয়া বস্তু আছে আপোনালোকে চাব তেতিয়াহলে ওচৰখিনি এয়া দেখিছে ইয়াত চিলাইবিলাকৰ নাম লিখি থোৱা আছে এইটো হল এম্ব্ৰইডাৰী কৰা এলবাম এইটো 2 নম্বৰ চিলাই কৰা আছে আৰু মাজে মাজে ইয়াত সৰু সৰুকে লভ চিনটো কৰি দিয়া আছে এইটো আজি বহুদিনৰ মূৰত উলিয়াইছো আৰু ভাবিলো আপোনালোকক দেখুৱাওঁ যিহেতু মোৰ খুব মৰমৰ হয় এই বস্তুটো আৰু এইটো এনেকে 2 নম্বৰ চিলাই কৰা আছে আৰু মাজে মাজে 1 নম্বৰ চিলাইটো কৰি দিয়া হৈছে এইটো কাশ্মীৰ চিলাই বুলি কয় কি হয় মানে এম্ব্ৰইডাৰী কৰোঁতে 2 নম্বৰ চিলাইটোৱে ব্যৱহাৰ কৰা হয় বেছিভাগ এইটো এপ্লিক বুলি কয় ইয়াত এই নীলা কাপোৰখনত বগা কাপোৰটো লগাই দিয়া হৈছে নেটৰ কাপোৰটো আৰু তাৰ ওপৰতে এম্ব্ৰইডাৰীটো কৰি দিয়া হৈছে এইটো 2 নম্বৰ হয় এনেকে বেছিভাগ চিলাই 2 নম্বৰত কৰা হয় এইটো চাওক আঙুৰ এইটো হেৰি হয় আপেল হয় আপেল এইটোত মানে কি কৰে গোটা গোটা নিচিনাকৈ চিলাইটো কৰা হয় 1 নম্বৰ চিলাইটোৱে হয় আৰু পাতবিলাক 2 নম্বৰ চিলাই এইটোও 2 নম্বৰ চিলাই হয় ভাল লাগে মানে কি হয় যেতিয়া এটা কৰা বস্তু আপোনালোকক দেখুৱাব পাৰোঁ এইটো হয় বেজিটো থৈ পেলাই ইয়াৰ ওপৰত চিলাইটো কৰিব লাগে এইটো কৰোঁতেও বহুত মানে ভাল লাগে এফালৰ পৰা কৰি আহিব লাগে এইটো কৰোঁতে মই 2টা বেজি ভাঙিছিলোঁ মোৰ মনত আছে আৰু এইটো ঊলেদি কৰিব লাগে এইটো বেছি টান নহয় সহজে হয় আপোনালোকে যিসকলে এম্ব্ৰইডাৰী শিকিছে তেওঁলোকে দেখিলে গম পাবই চাগৈ এইটো কাশ্মীৰ চিলাই হয় আৰু সেই মাজত দেখিছেনে সেয়াই 1 নম্বৰ চিলাই কৰি থোৱা আছে এই ফুলপাহতো কাশ্মীৰ চিলাই আছে এই ক'লা ক'লা এইবিলাক যে এইবিলাক 1 নম্বৰ চিলাই দি কৰা হৈছে 1 নম্বৰ চিলাইটো বহুতে সহজ হয় এইটো এপ্লিকে হয় এখিলাত বগা নেটটো লগোৱা হৈছে আৰু এখিলাত কাপোৰ লগোৱা হৈছে সেউজীয়া ৰঙৰ আৰু এইটো পখিলা দেখিছেনে এই পখিলাটো এনেকৈ সূতাডাল মেৰিয়াই মেৰিয়াই কৰিব লাগে এইটো অকণমান টান হয় চিলাইটো কিন্তু দেখিবলৈ ভাল লাগে টেবুল ক্লথত কৰিব পাৰে এইটো কাটি কাটি কৰিব লাগে ভালেই লাগে বাৰু কৰি মোৰ শিকা যথেষ্ট দিন হ'ল অৱশ্যে মই যেতিয়া শিকিছিলোঁ মই ইমান কৰাও নাছিলোঁ এইটো কাশ্মীৰ চিলাই হয় 2 নম্বৰ চিলাই এইটো কাশ্মীৰ চিলাই আৰু এইটো হ'ল কম্বল চিলাই বেলেগ বেলেগ চিলাই আছে ফুলপাহত মানে এইটো 1 নম্বৰ চিলাই হয় আৰু ঠাৰিডাল 2 নম্বৰ চিলাই এনেকৈ মিক্স হৈ আছে এই চিলাইটোত এইটো হ'ল এপ্লিক ইয়াত নীলা কাপোৰখনত সেউজীয়া হালধীয়া এনেকৈ লগোৱা হৈছে আৰু 2 নম্বৰ চিলাই কৰা হৈছে এইটো কম্বল চিলাই হয় কম্বল চিলাইটো আপোনালোকে চাগে হাতেৰে কৰিব জানেই কম্বল চিলাইটো মেচিনতো কৰিব পাৰে আৰু 2 নম্বৰ চিলাই দি ৰাউণ্ডটো কৰা হৈছে এইটো বকুল চিলাই বুলি কয় বকুল চিলাইটো হাতেৰেও কৰে মানুহে এইটো মেচিনত কৰা বকুল চিলাই হয় এইটো কাশ্মীৰ চিলাই হয় গোলাপ ফুল আৰু হালধীয়া যে দেখিছে সেয়া তাত 1 নম্বৰ চিলাই মাৰি দিয়া হৈছে মাজে মাজে ফুলপাহৰ শ্বেপটো ফুটি উঠিবৰ কাৰণে এইটো 2 নম্বৰ চিলাই দি কৰা আৰু ইয়াত মাজতে বগা মেৰু লগাব লাগিছিলে যিটো মই নিকিনিলোঁ মানে সেইটো সময়ত পাবলৈ অলপ দিগদাৰ হয় সেইকাৰণে মই নিকিনিলোঁ আৰু এইটো এনেদৰে থৈ দিলোঁ এইটোৱে আছিলে মোৰ এম্ব্ৰইডাৰী শিকা শিকোঁতে কৰা এলবাম আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু এয়া হ'ল ফুলখিনিৰ
প্ৰথমতে আকি লোৱা হয় এনেদৰে ট্ৰেচিং পেপাৰ বুলি কয় এই পেপাৰবিলাকক যিহেতু মই আজি আপোনালোকক দেখুৱাইছোঁ এই বহীখন কিছুদিনৰ আগত মোৰ ছোৱালী আমাৰ খুৰাহঁতৰ ছোৱালীজনী আহিছিলে আৰু তাই মানে মোক বিচাৰিছিলে ফুলৰ চানেকীবিলাক তেতিয়া মানে মই ঘপককৈ ক'ব পৰা নাছিলোঁ তাইৰ ঘৰত পোট আছে বুলি তাই নতুনকৈ চিলাই কৰিবলৈ শিকিছে আৰু সেয়েহে মই বিচাৰিলোঁ আৰু বিচাৰোঁতে আজি এইখিনি পালোঁ আপোনালোকে যদি এনেকৈ ফুলৰ চানেকি বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে এনেকুৱা পাত কিনিবলৈ পায় দোকানত ট্ৰেচিং পেপাৰ বুলি কয় তাত আপোনালোকে এনেকৈ ফুলবিলাক আঁকি পেলাই থৈ দিব পাৰে এই ফুলত দেখিছে নামবিলাক লিখি থোৱা আছে ক'ত ক'ত চিলাই কৰা হয় আৰু এনেদৰে যদি আপোনালোকে শিকিব তেতিয়া আপোনালোককো এনেকৈ বনাই ল'বলৈ দিব মানে এখন বহি তাৰপিছতে চিলাইবিলাক কৰিব লাগে চববিলাক নেদেখুৱাওঁ দেখুৱাই দিছোঁ আৰু এইখিনি আছিলে মোৰ এম্ব্ৰইডাৰীৰ শিকাৰ ফুলৰ চানেকি এখন আৰু বেলেগো আছে যিবিলাক আমি ফেব্ৰিক কৰোঁ সেইবিলাকো বেলেগকৈ আছে এইটো হ'ল এম্ব্ৰইডাৰী কৰিছিলোঁ মই মানে যেতিয়া শিকিছিলোঁ তেতিয়াই কৰিছিলোঁ তাৰপিছতে মই বহু কৰাই নাই বাৰু এইটো এনেই কৰিছিলোঁ আৰু বাচি ৰৈছিলে এইখিনি কাপোৰ এলবাম বনাবলৈ অনা কাপোৰ এইডোখৰতে মই এনেকৈ ফুল কৰি থৈছোঁ এয়া চব মই আঁকি থৈছিলোঁ কিবা চাগে কৰিম বুলি এলবামটোৰ কাৰণে আৰু এইখন বাচি ৰোৱা কাপোৰ তেনেদৰে ফুল এটা কৰি থৈছোঁ এইটো চিলাওঁ বুলি এটা গাৰু কভাৰ হৈছে এলবামটো কেনেকুৱা দেখিলে যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্টত জনাব যদি আপোনালোকে কোনোবাই মেচিন এম্ব্ৰইডাৰী শিকিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব আৰু যদি মই পাৰোঁ আপোনালোকক দেখুৱাম কেনেদৰে কৰিব পাৰে মেচিন এম্ব্ৰইডাৰী আৰু ইয়াৰ পিছত আপোনালোকক মই এটা চেলেঞ্জ ভিডিঅ' দেখুৱাম আপোনালোকে চাব যথেষ্ট ভাল লাগিব বুলি মই ভাবিছোঁ আহক তেতিয়াহ'লে কিনো চেলেঞ্জ কৰিছোঁ আৰু কেনেদৰেনো চেলেঞ্জ কৰিছোঁ চাব তেনেহ'লে আমি লৈছোঁ ঘুগুনি লৈছোঁ আৰু কুৰকুৰি লৈছোঁ আৰু এয়া চুজি এনেকৈ কাটি লৈছোঁ বৰফি আকাৰত আৰু পকৰি লৈছোঁ এয়া পানী লৈছোঁ বাতিত যিহেতু দুজনীয়ে কৰিম এয়া দেখিছে পকৰি চুজি আৰু কুৰকুৰি আৰু ঘুগুনি হয় এয়া দুজনীৰ বাবে ৰেডি হৈ আছে আৰু এতিয়া আমি আমাৰ হাতকেইখন বান্ধি ল'ম আৰু বান্ধি লোৱাৰ পিছত আমি খাম দেখা নহয়
Bye bye.